চ' হেল্ল' এভৰি ওৱান ৱেলকাম টু উৎপল কেমিষ্ট্ৰী অলৰেডি উই হেভ ডিচকাছ ফিজিকেল কেমিষ্ট্ৰি টুৱেণ্টি এইট কুৱেশ্যন অলৰেডি নাও টুডে উইল ডিছকাছ অৰ্গেনিক পাৰ্ট ফ্ৰম ডিব্ৰুগড় ইউনিভাৰ্চিটি প'ষ্ট গ্ৰেজুৱেট এণ্ট্ৰেন্স টেষ্ট চ' ষ্টাৰ্ট চোৱা ইয়াৰ প্ৰথম কুৱেশ্যনটো কি দিছে হুইচ এমং দ্য ফলয়িং কম্পাউণ্ড কণ্টেইন দ্য মষ্ট এচিডিক হাইড্ৰজেন অ'কে মষ্ট এচিডিক হাইড্ৰজেন বুলি কৈছে ম'ষ্ট এচিডিক হাইড্ৰজেন এতিয়া কেতিয়া হয় তোমাৰ চাবা যেতিয়া আমি চি টু এইট ছিক্স লিখিছে ন চাবা ম'ষ্ট এচিডিক হাইড্ৰজেন কেতিয়া হয় যাৰ হাইব্ৰিডাইজেশ্যন হাইব্ৰিডাইজেশ্যন কি হয় এছ পি অ'কে ইয়াতে গোটেইকেইটা হাইড্ৰকাৰ্বন দিয়া আছে এইটো কি হয় এছ পি টু এইটো তোমাৰ ইথেনটো তোমাৰ এছ পি থ্ৰী হেব্ৰিডাইজেচন ইথেন টি তোমাৰ এছ পি টু হাইব্ৰিডাইজেশ্যন আৰু লগতে যোনটো ইথাইন আছে ইথাইন মলিকুলটো কি হয় তোমাৰ এছ পি হাইব্ৰিডাইজেচন চ' এছ পি হাইব্ৰাইজেশ্যন হোৱাৰ লগে লগে তাৰ এছ কেৰেক্টাৰ কিমান হৈ গৈছে এছ কেৰেক্টাৰ তোমাৰ ফিফটি পাৰ্চেণ্ট হৈছে ফিফটি পাৰ্চেণ্ট হোৱাৰ লগে লগে তাৰ কি হ'ব ইলেক্ট্ৰ নিগেটিভিটি বাঢ়ি যাব যিহেতু কাৰ্বন যে আছে এই কাৰ্বনটোৰ কি হ'ব ইলেক্ট্ৰ নিগেটিভিটি বাঢ়ি যাব ইলেক্ট্ৰ নিগেটিভিটি বাঢ়ি যোৱাৰ লগে লগে তাৰ কি আহিব এচিডিক কেৰেক্টাৰ মানে এচিডিক কেৰেক্টাৰটো ইনক্ৰিজ হ'ব চ' হুইচ এবং দ্য ফলয়িং কম্পাউণ্ড কণ্টেইন দা ম'ষ্ট এচিডিক হাইড্ৰ'জেন অপচন উইল বি অপশ্যন নাম্বাৰ চি অ'কে এতিয়া হ'ব আমি নেক্সট কুৱেশ্যনটো নেক্সট কুৱেশ্যনটো বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন এল্ড'জ এণ্ড কিট'জ আৰ ডিফাৰেঞ্চিয়েটেড বাই টলেছ ৰিয়েজেন ফেইলিং চলিউচন ব্ৰমিন ৱাটাৰ ডাইলোড ছ'ডিয়াম হাইড্ৰক্সাইড এইটো ডাইৰেক্ট মনত ৰাখিবা এইটো হয় তোমাৰ ব্ৰমিন ৱাটাৰ চোৱা ইয়াতে মই অৰ্গেনিক পেপাৰখন ডিচকাছ পেপাৰখন প্ৰথমতে চাই গম পালোঁ যে ইয়াৰে বহুতখিনি কুৱেশ্যন অলৰেডি মেম'ৰি বেজ কুৱেশ্যন হা খুব কম সংখ্যকে তোমাৰ মানে কনচেপচুৱেল কুৱেশ্যন আহিছে গোটেইখিনি অলম'ষ্ট তোমাৰ চেভেণ্টি পাৰ্চেণ্টমান ট'টেলি তোমাৰ মেমৰি বেজ কুৱেশ্যন আছে অ'কে চ' আমাৰ অপশ্যন নম্বৰ চি টো কাৰেক্ট নেক্সট আহোঁ আমি তিনি নম্বৰত হুইথ শব্দা ফলয়িং মলিকুল উইল উইল নট গিভ কেনিজেৰো কেনিজেৰ ৰিয়েকশ্যন কেনিজেৰ ৰিয়েকশ্যন কেতিয়া নেদেখায় কেনিজেৰ ৰিয়েকশ্যন কেতিয়া দেখায় কেনিজাৰৰ ৰিয়েকশ্যন যেতিয়া ফ'ৰ কেনিজাৰৰ ৰিয়েকশ্যন আলফা হাইড্ৰজেন চুড নট বি প্ৰেজেণ্ট কি হ'ব লাগিব মলিকুলটোত যদি আলফা হাইড্ৰজেন প্ৰেজেণ্ট থাকে তেতিয়া সি কি দেখায় এলডল ৰিয়েকশ্যন দেখায় আৰু যেতিয়া আলফা হাইড্ৰজেন প্ৰেজেণ্ট নেদেখা প্ৰেজেণ্ট নাথাকে তেতিয়া সি কি ৰিয়েকশ্যন দেখায় কেনিজাৰৰ ৰিয়েকশ্যন দেখায় কেনিজাৰৰ ৰিয়েকশ্যনত কি হয় অক্সিডেশ্যন আৰু ৰিডাকশ্যন দুয়োটাই হয় অক্সিডেশ্যন মানে এলকহলো পাবা আৰু লগতে কাৰ্বক্সিডিকেচিডো পাবা চ' ইয়াতে যিকেইটা মলিকুল দিছে সেই মলিকুলকেইটা এটা এটাকৈ আমি ডিছকাছ কৰোঁ আহ টু টু মিথাইল প্ৰপেন এল ডিহাইট ইয়াৰ ষ্ট্ৰাকচাৰটো চোৱা টু টু মিথাইল প্ৰপেন এল ডিহাইট ইয়াতে আলফা হাইড্ৰজেন আছে নেকি আলফা হাইড্ৰজেন নাই আলফা হাইড্ৰজেন নাই বেঞ্জেল ডিহাইড আলফা হাইড্ৰজেন আছে নেকি নাই ঠিক তেনেকৈ প্ৰপেনেল ডিহাইড ইয়াতে আলফা হাইড্ৰজেন এইটো তোমাৰ কি হ'ব আলফা হাইড্ৰজেন আলফা হাইড্ৰজেন আছে ফৰ্মেল ডিহাইডত আলফা হাইড্ৰজেন নাই চ' এই তিনিটা মলিকুলে এই তিনিটা মলিকুল যে আছে এই তিনিটা মলিকুলে কি দেখায় এই তিনিটা মলিকুলে তোমাৰ কেনিজেৰ দেখাব আৰু অনলি আমাৰ চি মলিকুল যোনটো আছে এই চি মলিকুলটোৱে কি নেদেখাব কে নিজেৰ ৰিয়েকশ্যন নেদেখায় চ' অপশ্যন নাম্বাৰ চি কাৰেক্ট অপশ্যন হ'ব হ'ব নেক্সট আহোঁ চাৰি নম্বৰটোলৈকে এমং দ্য ফলয়িং ম'ষ্ট ৰিয়েক্টিভ কম্পাউণ্ড টুৱাৰ্ড ইলেক্ট্ৰফিলিক নাইট্ৰেশ্যন অ'কে ইলেক্ট্ৰভিলিক নাইট্ৰেশ্যন হ'ব লাগিলে চাব দেই ইলেক্ট্ৰ'ফিলিক ৰিয়েকশ্যন এটা কেতিয়া হয় য'ত তোমাৰ তোমাৰ কি আছে ইলেক্ট্ৰ'ভাইল এটা কেতিয়া আহিব যেতিয়া তাত যোনটো ৰিয়েজেণ্টত ইলেক্ট্ৰ'ফাইল আহিব তাত কি থাকিব লাগিব ইলেক্ট্ৰ'ফাইল কি হয় ইলেক্ট্ৰন লাভিং চ' তাত কি থাকিব লাগিব ইলেক্ট্ৰন ডেঞ্চিটি বেছি থাকিব লাগিব অ'কে তোমাৰ ইলেক্ট্ৰফিলিক ৰিয়েকশ্যন এটা কেনেকৈ তোমাৰ চোৱা ৰেটটো কি হয় ইলেক্ট্ৰন ডনেটিং গ্ৰুপ কি আছে তোমাৰ ইলেকট্ৰন উইড্ৰয়িং চোৱা ইলেক্ট্ৰন ডনেটিং গ্ৰুপ থাকিলে কি হ'ব যোনটো বেঞ্জিন চেণ্টাৰ আছে ইয়াতে কি কৰি আছে ইলেক্ট্ৰন দি আছে দি থকা মানে কি তাৰ তাৰ ইলেক্ট্ৰন ডেনচিটি বেছি হৈ গৈছে বেঞ্জিন বেঞ্জিনত একো ধৰণৰ ৰিয়েজেন নাই আৰু ইলেকট্ৰন উইড্ৰয়িং গ্ৰুপ ইয়াতে কি হৈছে তোমাৰ বেঞ্জিনৰ পৰা ইলেক্ট্ৰনটো উইড্ৰ' কৰি আছে চ' ইয়াতে ইলেক্ট্ৰন থাকিব নেকি এইটো চেণ্টাৰত ইলেক্ট্ৰন নাথাকে ইলেক্ট্ৰন পৰিমাণটো কি আহিব কমি আহিব ইলেক্ট্ৰনৰ পৰিমাণটো কমি আহিলে কি হ'ব ৰিয়েকশ্যনটোত তোমাৰ ইলেক্ট্ৰ'ফাইল আহি এটেক কৰিব পাৰিব নেকি নোৱাৰে ইলেক্ট্ৰফাইল এটেক কৰিব নোৱাৰিলে বুজি পাইছানে চ' নিউক্লিঅ'ভিলিচিটি ডিক্ৰিজ হ'ব নিউক্লিঅ'ভিলিচিটি ডিক্ৰিজ হোৱাৰ লগে লগে কি হ'ব ৰিয়েক্টিভিটিও কি আহিব তোমাৰ ডিক্ৰিজ হ'ব অ'কে বুজি পাইছা কিনেছা এই গোটে কেটা যে কুয়েশন আছে মানে তোমার অপশন কেটা যে দিছে কোন কলকিটা চাবা এই হল তোমার বেঞ্জিন এই হল তোমার বেঞ্জেল ডিহাইড তারপর এই হল তোমার নাইট্রো বেঞ্জিন আর এই হল তোমার সি টু এইচ ফাইভ ইথাইল বেঞ্জিন অ'কে এই তোমাৰ চাৰিটা অপশ্যন আছে এই চাৰিটা অপশ্যনৰ ভিতৰত বেঞ্জিনটোততো একো নাই এইটো বাৰু মিডিলত আছে বেঞ্জেল ডিহাইড বেঞ্জেল ডিহাইড চোৱা ইলেক্ট্ৰন উইডড্ৰয়িং গ্ৰুপ হয়নে নহয় কাৰ্বনিল গ্ৰুপ ইলেক্ট্ৰন উইড্ৰ' কৰিব ইলেক্ট্ৰন উইড্ৰ' কৰা মানে এইটো তোমাৰ কি হ'ব নিউক্লিঅ'ফিলিচিটি ডিক্ৰিজ হ'ব এনঅটো ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ নিক্লিঅ'ফিলিচিটি ডিক্ৰিজ হ'ব চি টু এইচ ফাইভ ইলেক্ট্ৰন ডনেটিং গ্ৰুপ ইলেক্ট্ৰন ড'নেটিং গ্ৰুপ মানে তাৰ নিউক্ল'ফিলিচিটি ইনক্ৰিজ হৈ আছে নিক্ল'ভিলিচিটি ইনক্ৰিজ হোৱাৰ লগে লগে তাত ইলেক্ট্ৰ'ফাইল আহি এটেক কৰিব চ' অপশ্যন নম্বৰ চাৰিৰ অপশ্যন নাম্বাৰ ডি উইল বি দ্যা কাৰেক্ট অপশ্যন অ'কে এতিয়া আহোঁ আমি এই দুটা কুৱেশ্যন এনেকুৱা লাগ লোৱা গৈছে চোৱা এন এইচ টু আৰু ৱেইচ আছে এনিলিন আৰু ফিনল ইয়াৰ ভিতৰত কোনটো তোমাৰ মষ্ট তোমাৰ চোৱা দুয়োটাতে প্লাছ আৰ আছে বাট চোৱা মই যদি ৰেজনেঞ্চ কৰাইছিলোঁ তাত এটা কথা কোৱা গৈছে প্লাছ আৰ অফ নাইট্ৰ'জেন ইজ গ্ৰেটাৰ দেন প্লাছ আৰ অফ অক্সিজেন চ' ইলেক্ট্ৰফাইল আহিলে কোনটোত এটেক কৰিব মোৰ মোৰ ৰেডিলি এইটোত এটেক কৰিব মানে এইটোৰ তোমাৰ কি হ'ব নিউক্লিঅিলিচিটি বেছি হ'ব কিহৰ কাৰণে নাইট্ৰজেনটো সোনকালে লোন পেয়াৰটো ইয়াতে ড'নেট কৰি দিব বুজি পাইছা ছ' এনিজ টু এনি লিংক টু ম'ৰ ৰিয়েক্টিভ টুৰ্ডছ ইলেক্ট্ৰ'ভিলিক ছাবষ্টিটিউট ইলেক্ট্ৰ'ভিলিক নাইট্ৰেশ্যন বা যিকোনো বস্তু কোৱা অ'কে এইটো হ'ল তোমাৰ চাৰি নম্বৰ কুৱেশ্যনটো এইটো জাষ্ট এটা এক্সট্ৰা কনচেপ্ট এটা দিয়া গৈছে মনত ৰাখি থৈ দিবা নেক্সট চোৱা নেক্সট আহোঁ আমি পাঁচ নম্বৰটোলৈকে দ্য মষ্ট চুইটেবল ৰিয়েকশ্যন ফৰ দ্য হাইড্ৰজেনেশ্যন অফ টু বিউটাইন টু চীজ টু বিউটিন চোৱা চীজ এই উল্ফ কৃষ্ণা ৰিডাকশ্যন উলফ কৃষ্ণা ৰিডাকশ্যন কি কৰে তোমাৰ কাৰ্বনিলৰ ক্ষেত্ৰত খাটে ৰোজেনমান ৰিডাকশ্যন কাৰ্বক্সিলিক এচিডৰ ক্ষেত্ৰত খাটে ক্লিমেনচন ৰিডাকশ্যন কাৰ্বনিলৰ ক্ষেত্ৰত খাটে অনলি তোমাৰ লিনলাৰ কেটেলিছ যোনটো তোমাৰ হাইড্ৰজেন পেলেডিয়াম বেৰিয়াম ছালফেট এইটো তোমাৰ এল এলকাইনৰ পৰা তোমাৰ কি হয় বনায় এলকিনলৈকে কনভাৰ্ট কৰেো চিজ বনায় আৰু চোৱা টু বিটাইন আৰু যোনটো ট্ৰেঞ্চ আছে ন ট্ৰেঞ্চ ট্ৰেণ্ডছটো কোনে বনায় জানানে ট্ৰেঞ্চটো কোনে বনায় তোমাৰ ছ'ডিয়াম লিকুইড এমনিয়া অ'কে ট্ৰেন্স এলকিন যোনটো বনাব সেইটো কোনে বনায় ছ'ডিয়াম লিকুইড এমনিয়া এইটো হ'ল তোমাৰ মেটেল ৰিডাকশ্যন অ'কে আমি পিছতকৈ পঢ়িম বাৰু ছয় নম্বৰ উইচ অফ দ্য ফলয়িং ৰিয়িজেন উইল ৰিডিউচ নাইট্ৰ'ভেঞ্জিন টু এনিলিন চোৱা যিটো জিংক ডাষ্ট দিছে এমনিয়াম প্ৰায় এইটো তোমাৰ ফিনলৰ ক্ষেত্ৰত খাতে হাইড্ৰজেন পেল'ডিয়াম তোমাৰ ক'ৰ লগত খাতে এইমাত্ৰ ক'লো লিল্ডা কেটলিছ এলকিন চেলকিনৰ লগত খাটিব জিংক ছডিয়াম হাইড্ৰক্সাইড কোনো ধৰণৰ ৰিয়েজেন নাই এনেকুৱা অনলি তোমাৰ কি আছে ষ্টিন এছ এইচ চি এল যিটো তোমাৰ আমাক কি বুলি কয় মনত আছেনে এবাৰ চাই ল'বা ছয় নম্বৰ এইটো এটা নেম ৰিয়েকশ্যন হয় হ'ব নেক্সট আহুই দিয়া আমি সাত নম্বৰটোত উইথ ওৱান অফ দ্য ফলয়িং মলিকুল ড নট হেভ এ কাইৰেল চেণ্টাৰ চোৱা টু প্ৰম' পেণ্টেন যদি ষ্ট্ৰাকচাৰটো আঁকাক টু প্ৰম' পেণ্টেন কি দিছে যদি ষ্ট্ৰাকচাৰটো আকা অ'কে টু প্ৰম' পেণ্টেনত ষ্ট্ৰাকচাৰটো আঁকিলে কি পাবা এই যিটো কাৰ্বন আছে এই কাৰ্বনটো কি হৈছে এটা কাইৰেল চেণ্টাৰ কাইৰেল চেণ্টাৰ কেতিয়া হয় য'ত তোমাৰ গোটেইকেইটা ছাবষ্টিটুৱেণ্ট যিটো কাৰ্বনত গোটেইকেইটা ছাবষ্টিটুৱেণ্ট কি হৈ থাকে বেলেগ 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 ডিফাৰেণ্ট ডিফাৰেণ্ট চ' সেইটোত কি বুলি কয় কাইৰেল চেণ্টাৰ বুলি কয় ইয়াতে এইটো এটা কাইৰেল চেণ্টাৰ পালোঁ ঠিক তেনেকৈ টু হাইড্ৰক্সিবিউটেন ইয়াতে তোমাৰ একজেক্টলি ছেম পজিশ্যনত এইটো এটা তোমাৰ কাইৰেল চেণ্টাৰ বুজি পাইছা টু এম আইন' প্ৰপাণ গেচিড এইটো এটা তোমাৰ টু এম আইনৰ প্ৰপাণ গেছিড এইটো এটা তোমাৰ কাইৰেল চেণ্টাৰ ষ্ট্ৰাকচাৰটো আঁকিলে গম পাবা আৰু টু আয়ড প্ৰপেন টু আয়ড প্ৰপেনত কোনটো হ'ব তোমাৰ টু আয়ড প্ৰপেনত তোমাৰ চোৱা ইফালে মিঠাইল আছে ইফালে মিঠাইল আছে ইফালে এটা হাইড্ৰজেন আছে কিবা হ'ব নেকি নহয় চ' এই তাতে দুটা দুটা এই দুটা কি ছেম ছাবষ্টিটিন্ট চ' এইটো কি হ'ব কাইৰেল চেণ্টাৰ নহয় চ' আমাৰ অপশ্যন নাম্বাৰ কোনটো আহিব ডি মানে টু আয়ড প্ৰপেনটো তোমাৰ কি হ'ব কাইৰেল মলিকুল নহয় অ'কে হৈ গ'ল আমাৰ নেক্সট আহোঁ এতিয়া আমি আঠ নম্বৰ দাদা এলকহল প্ৰিপেয়াৰ ফৰ্ম বিউট ওৱান ইন অ'কে বিউথ ওৱান ইনৰ পৰা প্ৰিপেয়াৰ কৰা এলক'হলটোৰ নাম সুধিছে বাই হাইড্ৰ'পৰেচন অক্সিডেশ্যন মই ইয়াতে নোটটো লিখিয়ে থৈ দিছোঁ যে হাইড্ৰবৰেচন অক্সিডেশ্যন ফ'ল' এণ্টি মাৰ্কনিকৱ ৰুল যদি এনেকুৱাকৈ লিখা তোমাৰ কি দিছে চৰি তোমাৰ বিউট ওৱান ইন বিউট ওৱান ইন দিয়া আছে বিউট ওৱান ইন মণিকুলটো লিখিছোঁ ইয়াৰে ক'ত হাইড্ৰজেন বেছি আছে ইয়াতে হাইড্ৰজেন বেছি আছে ইয়াতে নৰ্মেলি যদি মাৰ্কনিক অফ ৰুল ফল' কৰিব লাগে মাৰ্কনিক ফ'ল' কৰিলে ইয়াতে যাই তোমাৰ হাইড্ৰজেনটো লাগিল হয় আৰু ইয়াতে তোমাৰ ৱেইটছটো লাগিল হয় বাট যিহেতু এণ্টিমাৰ্কনিক ইয়াতে যাই কি লাগিব ইয়াতে যাই ৱেইটছ লাগিব ইয়াতে যাই হাইড্ৰজেন লাগিব চ' অপশ্যন নম্বৰ কোনটো আহিব ইয়াৰ নাম হ'ব বিউটেন ওৱান অল অ'কে মনত থাকিব নেক্সট আহোঁ ন নম্বৰ ইন টলেণ্টেষ্ট এণ্ড এল ডিহাইট ইজ টিটেড উইথ এমনিয়াকেল চিলভাৰ নাইটেড চলিউচন এজ এ ৰিজাল্ট দ্য এল ডিহাইট তোমাৰ কি হ'ব ইজ কনভাৰ্টেড টু এইটোতো ডাইৰেক্ট তোমাৰ হাই ছেকেণ্ডাৰী কুৱেশ্যন ইজ কনভাৰ্টেড টু কাৰছপণ্ডিং কাৰ্বক্সিলাইট এনায়ন তোমাৰ চোৱা কাৰছপণ্ডিং কাৰ্বক্সিলিক এচিড বুলিও দিয়া আছে এইটো তোমাৰ নহয় অনলি তোমাৰ অপশ্যন নম্বৰ এ উইল বি দ্য কাৰেক্ট অপশ্যন হ'ব তোমাৰ অক্সিডাইজ কৰা ন তলেণ্ড ৰিজেণ্টে হৈ গ'ল এইটো চোৱা ডাইৰেক্ট মেমৰি বেজ কুৱেশ্যন দ্য নাম্বাৰ অফ পেপটাইট বন প্ৰেজেণ্ট ইন এ টেট্ৰা পেপটাইট চোৱা টেট্ৰা পেপটাইড হ'ব লাগিলে কেইটা মলিকুল আহে টেট্ৰা পেপ্টাইট কেইটা প্ৰটিন মলিকুল আহিব লাগিব চাৰিটা এমিন' এচিড কেইটা আহিব লাগিব চাৰিটা সেই চাৰিটা কানেক্ট কৰিব কেইটা বন লাগিব কেইটা বন লাগিব অনলি তিনিটা বন লাগিব বুজি পাইছা ন পেপটাইট বন প্ৰেজেণ্ট কেইটা হ'ব থ্ৰী হ'ব বুজি পাইছা এইটো তোমাৰ কনচেপচুৱেল কুৱেশ্যন জাষ্ট এনেই সুধিছে মানে তোমাৰ চাৰিটা বস্তু লগ লাগিব কেইটা মানুহ লাগে চোৱা চাৰিটা যদি মানুহ আহে চাৰিটা মানুহ আহিলে তাত কেইখন হাতেদি তোমাৰ কানেক্ট কৰিব পাৰিব তিনিটা মানে চাইডৰ দুটাটো খোলা থাকিব ন ছাইডৰ দুটা বুজি পাইছা ন যদি চাৰ্কুল বনিব লাগে তেতিয়া বেলেগ কথা আমাকতো চাৰ্কুল নবনে ন প্ৰটিনত ডাইৰেক্ট চেইন এডালহে বনে চেইনডাল বনাব লাগিলে কেইটা মলিকুল বন্ধ হ'ব লাগিব তিনি তিনিডাল বন্ধ থাকিব মাত্ৰ বুজি পাইছা সেইটো কথা কৈছে চোৱা অপশ্যন নম্বৰ থ্ৰী উইল বি দ্যা কাৰেক্ট অপশ্যন মানে বি টো হ'ব দা আই পি এছ ই নম অফ দ্য ফলয়িং কম্পাউণ্ড এইটো ইজি কুৱেশ্যন বহুত ইজি কুৱেশ্যন ইয়াতে মই কৈ দিছোঁ চোৱা কি দিছে আমি প্ৰথমতে লংগেষ্ট চেইনডাল বিচাৰোঁ এক দুই তিনি চাৰি পাঁচ ছয় এইটো হ'ল আমাৰ লংগেষ্ট চেইন আমি ইফালেও যাব পাৰিলোঁ হয় ইফালে গ'লে অকল পাঁচটা পালোঁ হয় নহ'ব চ' ইয়াতে চোৱা ইফালৰ পৰা যদি যোৱা এক নম্বৰটো ইয়াতে আহিব কাৰণ কিয় ৱেইটছ আছে ইফালৰ পৰা যদি যোৱা তেতিয়া কি পাবা চোৱা দুই নম্বৰটোত কি গ্ৰুপ আছে এটা ইথাইল গ্ৰুপ আছে এইটো এটা কি অৰ্ণামেণ্ট হয়নে নহয় অৰ্ণামেণ্ট অৰ্ণামেণ্টটো কি ইথাইল তাৰপিছত চাৰি নম্বৰত আৰু এটা অৰ্ণামেণ্ট আছে চাৰি নম্বৰৰ অৰ্ণামেণ্টটো কি হ'ল মিথাইল ইথাইল আগতে পাই মিঠাইলতকৈ চ' টু ইথাইল ফ'ৰ মিঠাইল হেকচ এন ওৱান অল বহুত ইজি কুৱেশ্যন দিছে অ'কে টু মিঠাই টু ইথাইল ফ'ৰ মিঠাইল হেক্স এন ওৱান অল হৈ গ'ল নেক্সট আহোঁ এতিয়া আমি তোমাৰ বাৰ নম্বৰ কুৱেশ্যনটো এইটো তোমাৰ মই গোটেই মেকানিজিমটো লিখা নাই চোবা ডাইৰেক্ট তোমালোকে কৰিলে গম পাবা হুইচ অফ দ্য ফলয়িং এল কেন গিভ মেছ' প্ৰডাক্ট টুইথ ব্ৰমিন চি চি এল ফ'ৰ ব্ৰমিন চি চি এল ফ'ৰৰ লগত কোনটোৱে মেচ' প্ৰডাক্ট দিয়ে এইটো তোমালোকে কৰি চালে গম পাবা এইটো মই স্কিপ কৰিছোঁ ট্ৰেণ্ডছ টু বিউটিন যদি কৰি দিব লাগে মেকানিজমটো ক'বা ট্ৰেণ্ডছ টু বিউটিন হ'ব এইটো হ'ল তোমাৰ ট্ৰেণ্ডছ টু বিউটিনে দিয়ে চিজ টু বিউটিনে নিদিয়ে মেছ' আৰু প্ৰপিনে তোমাৰ নিদিয়ে ওৱান বিউটিনে নিদিয়ে মেছ' হ'ব লাগিলে দুয়োটা কি হ'ব লাগে মানে ধৰা এইটো বস্তু মেছ' মেছ' মই এটা একজাম্পল এটা দি দিওঁ তেতিয়া বুজি পাবা অ' এইচ এইচ অ' এইচ ইয়াতে চি অ' অ' এইচ ইয়াতে চি অ' এইচ ইয়াৰ মাজেদি যদি প্লেন এখন দি দিয়া দুটা কি হৈছে চেম হৈছে এইটো কম্পাউণ্ডক কি বুলি কয় মেছ' বুলি কয় চোৱা মেছ' বিচাৰাৰ মেচ' বিচাৰ আৰু এটা ইজি ৱে আছে অ'কে এইটো কম্পাউণ্ড এই মই এইটো এক্সাম্পল কাৰণে লৈছোঁ পিছৰ ফালে আৰু আছে এইটো কুৱেশ্যন আছে চোৱা মেছ' বিচাৰ আৰু এটা ইজি কুৱেশ্যন ইজি ৱে আছে মেচ' কম্পাউণ্ড এটা কেনেকৈ গম পায় প্লেনো চাব নালাগে চোৱা এই এই যোনটো চেণ্টাৰ আছে এই চেণ্টাৰটো কাইৰেল চেণ্টাৰ এই কাইৰেল চেণ্টাৰটো যদি কনফিগাৰেশ্যন ওলোৱা আমি পিছৰ ফালে ওলাম এই কাইৰেল চেণ্টাৰ কনফিগাৰেশ্যনটো আৰ পাবা আৰু এইটো কাইৰেল চেণ্টাৰৰ কনফিগাৰেশ্যন এছ পাবা মেচ' কম্পাউণ্ড হ'ব লাগিলে মেচ' কম্পাউণ্ড হ'ব লাগিলে কি হ'ব লাগে এটা যদি ষ্টেৰিঅ' চেণ্টাৰ আৰ থাকে তাৰ অপজিত ষ্টেৰিঅ' চেণ্টাৰটো কি হ'ব এচ হ'ব তেতিয়া সেই কম্পাউণ্ডটোক কি বুলি কয় মেচ' কম্পাউণ্ড বুলি কয় অ'কে মনত ৰাখিবা এইটো বস্তু নেক্সট আহোঁ আমি এইটো বস্তু এইটো মেম'ৰি বেজ কুৱেশ্যন আলফাডিক গ্লুক'জ আৰু বিটা ডি গ্লুক'জাৰ এন'মাৰ এন'মাৰ কি এবাৰ চাই ল'বা এপিমাৰটো হ'ল এটা য'ত এপিমাৰটো মানে কি হয় তোমাৰ চোৱা কনফাৰ্মাৰটো হ'ব নোৱাৰে এন আনচমাৰটো হ'ব নোৱাৰে এন এপিমাৰ ইজ এ ষ্টেৰিঅ' আইচমাৰ ডেট ডিফাৰিং কনফিগাৰেশ্যন এট এনি ছিংগল ষ্টেৰিঅ'জেনিক চেণ্টাৰ মানে এটা ষ্টেৰিঅ'জেনিক চিণ্টাৰ চেণ্টাৰত যদি তোমাৰ কনফিগাৰেশ্যনটোত মানে এটা ষ্টেৰিঅজেনিক চেণ্টাৰত যদি তাৰ কনফিগাৰেশ্যনটো এটা কম্পাউণ্ডত যদি আৰ থাকে আন এটা কম্পাউণ্ডত যদি এছ থাকে অনলি এটা কাৰ্বনত বুজি পাইছা গ্লুক'জত কেইটা কাৰ্বন থাকে ছটা চ' এটা কাৰ্বনত যদি তোমাৰ অনলি আৰ থাকে এটাত যদি বেলেগটোত যদি এছ থাকে সেই তেতিয়া সেই কম্পাউণ্ডটো কি বুলি কয় এপিমাৰ বুলি কয় এন'মাৰ হ'ল এপিমাৰৰে এটা পাৰ্ট আলফা ডি গ্লুক'জ আৰু বিটা ডি গ্লুক'জ আৰ এন'মাৰ অ'কে মনত থাকিব এইটো নেক্সট চোৱা চৈধ্য নম্বৰটো উইথথ অফ দা ফলয়িং ইনভলভ ইন কেৰিং জেনেটিক ইনফৰমেচন ফ্ৰম ডি এন এ ফৰ প্ৰটিন চিনথেটিক্স মানে কি কৰিছে ইয়াতে আমাক চাৰিটা আৰ এন এ দিয়া আছে এই চাৰিটা আৰ এন এ ভিতৰত কোনটো আৰ এন এ তোমাৰ ইনফৰমেচন কেৰি কৰে ডি এন এ ফৰ প্ৰটিন চিনথেটিক্স অ'কে কোনে কৰে প্ৰথমটো হ'ল তোমাৰ এম আৰ এন এ এ এম আৰ এনে কি ডাইৰেক্ট আমাৰ অপশ্যনটো ওলাই আছে মেচেঞ্জাৰ আৰ এনে মেচেঞ্জাৰ আৰ এনে ব্ৰিং দ্য ইনফৰ্মেশ্যন ৰিগাৰ্ডিং চি দ্য চিকুৱেঞ্চ অফ এমিনেছিট টু দ্য ৰিবজম এইটো বস্তু টি আৰ এনে ব্ৰিং দা ইমিউনচিট টু চাইট হুৱেৰ প্ৰটিন চিনথেটিছ অকাৰ এণ্ড আৰ আৰ এনে ইট প্ৰভাইডেড টেম্পলেট অ'ৰ ছাপৰ্ট অন হুইচ প্ৰ'টিন চিন্থেটিছ টেক প্লেচ ইন ৰিবজম ট্ৰেঞ্চ আৰ আৰ এনে জাষ্ট এটা ছাপৰ্ট এটা দিয়ে টি আৰ এনে ট্ৰেন্সফাৰ কৰে আৰু এম আৰ এনে মেছেজখিনি ইনফৰ্মেশ্যনখিনি দিয়ে যে এইটো বস্তু এনেকুৱা এনেকুৱা হ'ব লাগিব এইটো বস্তু এনেকুৱা এনেকুৱা হ'ব লাগিব চ' এম আৰ এনে তোমাৰ অপশ্যন ওকে নেক্সট আহোঁ আমি পোন্ধৰ নম্বৰ কুৱেশ্যনটোলৈকে হাউ ইজ দ্য ছেকেণ্ডাৰী ষ্ট্ৰাকচাৰ অফ এ প্ৰটিন ষ্টেবিলাইজ ডাইৰেক্ট মেম'ৰি বেজ কুৱেশ্যন হাইড্ৰজেন বন হ'ব তেতিয়া হ'ব ষোল্ল নম্বৰটো এইটো মই কৰাইছোঁ অলৰেডি এৰ'মেটিচিটি কুৱেশ্যনত যদি চোৱা নাই চাই ল'বা হুইচ অফ দ্য ফলয়িং কম্পাউণ্ড ইজ এৰ'মেটিক এইটোতো তোমাৰ তোমাৰ এইটো যদি চাব যোৱা চোৱা ইয়াতে যোনডাল বন আছে ন এই বনডাল নাই দেই এই বনডাল নাথাকিলেতো কম্পাউণ্ডটো এৰ'মেটিক নহ'ব এইটো মই ডাইৰেক্ট কু কুৱেশ্যনৰ পৰা যেতিয়া কপি কৰিছিলোঁ তেতিয়া ডাইৰেক্ট নেপথেলিম বুলি ভাবি মাৰি দিয়া গৈছে চ' এইটো এইটোতো ডাইৰেক্ট অপশ্যন নাম্বাৰ নাথাকিবই তাৰপিছত এইটো চাইক্ল' অক্টা টেট্ৰাইন তোমাৰ এইটো ছিষ্টেম কি হয় ফ'ৰ এন ছিষ্টেম ফ'ৰ এন হ'লে এণ্টি এৰ'মেটিক এইটো তোমাৰ এটা তোমাৰ এছ পি থ্ৰী হয়নে এইটো তোমাৰ এছ পি থ্ৰী আছে এছ পি থ্ৰী হ'লে কি হয় নন এৰ'মেটিক আমাৰ আহিল এতিয়া থাকিল মাত্ৰ অপশ্যন নাম্বাৰ বি টু অপশ্যন নম্বৰ বি টোত মই ক্ৰাই গ্ৰ এপ্লাই কৰিম এইটো তোমাৰ এইডাল যোনডাল এক্সিছ আছে এইডাল এক্সিছ কি হয় চি টু এক্সিছ চ' ইয়াতে কেইডাল বন আছে ট'টেল পাই বন যদি চোৱা নাই এৰ'মেটিক চিটি চাই ল'বা পা পাঁচডাল বন আছে পাঁচডাল বন ফাইভ মাইনাছ কি কৰিম আমি এতিয়া ইয়াতে ফাইভ মাইনাছ ওৱান ফাইভ মাইনাছ ওৱান কৰিলে আমি কি পাম ফাইভ মাইনাছ ওৱান কৰিলে আমি ফ'ৰ পাম ফ'ৰ হ'লে কি হ'ল ইভেন ইভেন হোৱাৰ লগে লগে এই চিষ্টেমটো কি হৈ যাব এৰ'মেটিক হ'ব অ'কে নেক্সট আহোঁ আমি ষোল্ল নম্বৰ কুৱেশ্যনটো সোতৰ নম্বৰ কুৱেশ্যনটোলৈকে ইফ দা পার্সেন্টেজ অফ এনান্সমারিক এক্সেস ই ই মানে এনানসোমারিক এক্সেস অফ এ চেম্পল মিক্সার ইজ সিক্সটি দেন দ্য এক্সটেন্ট অফ আর আইসমার প্রেজেন্ট ইন দ্য মিক্সার আর ইজ দ্য ডমিনেন্ট ইজ ইফ তোমার এটা একটা এনানসোমারিক এক্সেসর কথা কেছে মানে এটা স্যাম্পল দিয়া আছে তাত আর এনান্সমারিক এক্সেস মানে কি হয় পার্সেন্টেজ অফ আর মাইনাস পার্সেন্টেজ অফ এস ইকুয়াল টু কি হয় এনানসোমারিক এক্সেস মনত থাকিব থাকিব এটা চা কি দিয়া আছে এন এনচমাৰিক এক্সেছ কিমান বুলি দিয়া আছে এন এনচমাৰিক এক্সেছ তোমাৰ ছিক্সটি দিয়া আছে দেন তোমাক কি সুধিছে ইয়াতে দিয়া আছে চোৱা এন এনচমাৰিক এক্সেছটো ছিক্সটি চ' যিকোনো এটা মানে তোমাৰ পাৰ্চেণ্টেজ অফ আৰ মাইনাছ পাৰ্চেণ্টেজ অফ এছ কৰিলে কিমান পাবা ছিক্সটি পাবা এতিয়া আমি যদি পাৰ্চেণ্টেজ অফ আৰ প্লাছ পাৰ্চেণ্টেজ অফ এছ কৰোঁ প্লাছ কৰিলে কি পাম ট'টেল আমি হাণ্ড্ৰেড পাবই লাগিব অবভিয়াছলি চ' এইটো হ'ল তোমাৰ ট'টেল ছিষ্টেমটো তাৰপিছত পাৰ্চেণ্টেজ অফ আৰ মাইনাছ পাৰ্চেণ্টেজ অফ এছ যিটো কিমান দিয়া আছে ছিক্সটি দিয়া আছে বহুত ইজি কুৱেশ্যন এনেকুৱা কুৱেশ্যন কিন্তু গেটত আহি থাকে বা নেট আৰু গেটত বহুত ইজি এনেকুৱা কুৱেশ্যন আহিয়ে থাকে মানে তোমাৰ এভৰি ইয়াৰ অলটাৰনেটিভলি আহিয়ে থাকিব ছ' এই দুটা যদি প্লাছ কৰা পাৰ্চে তোমাৰ এছ এছ কেঞ্চেলত যাব এছ এছ কেঞ্চেলত গ'লে তোমাৰ অনলি থাকিব পাৰ টু পাৰ্চেণ্টেজ অফ আৰ ইকুৱেল টু কিমান ওৱান ছিক্সটি চ' পাৰ্চেণ্টেজ অফ আৰ ইকুৱেলটো কিমান হ'ব এইট্টি পাৰ্চেণ্ট হ'ব এইটো বস্তু মনত ৰাখিবা সোতৰ নম্বৰটো হৈ গ'ল নেক্সট আহোঁ আমি ওঠৰ নম্বৰৰ চোৱা ইন দ্য ম'ষ্ট টেবুল কনফাৰ্মেশ্যন অফ ওৱান থ্ৰী দাই মিঠাইল চাইক্ল' হেকচেন দ্য চাবিটুৱেট এট চি ওৱান এণ্ড চি থ্ৰী চোৱা যদি আমি চাইক্ল' হেকচনৰ ষ্ট্ৰাকচাৰকেইটা আঁকোঁ চাইক্ল' হেকচেনটো আমি তোমাৰ প্ৰ প্ৰবিবিলিটীকেইটা লৈছোঁ দেই এইটো এটা পাব পাৰা এইটো এটা ষ্ট্ৰাকচাৰ পাব পাৰা আদাৰ ৱাইজ এইটো এটা ষ্ট্ৰাকচাৰ পাব পাৰা এইটোত চোৱা দুটা মিঠাইল ক'ত আছে এক্সিয়েল পজিশ্যনত আছে অ'কে যেতিয়া পাৰপেণ্ডিকুলাৰলি থাকে তেতিয়া তাক কি বুলি কয় এক্সিয়েল বুলি কয় আৰু যেতিয়া জাষ্ট এনেই থাকে নৰ্মেলি প্লেনখনৰ লগত তেতিয়া তাক কি বুলি কয় ইকোৱাটৰিয়েল বুলি কয় এইটো পজিশ্যন কি হয় ইয়াতে যদি এটা হাইড্ৰজেন আছে ন এই হাইড্ৰজেনটো এই হাইড্ৰজেনটো প্লেনখনৰ লগত লাগি আছে এই এইটোক কি বুলি কয় ইকোৱাটৰিয়েল বুলি কয় আৰু পাৰপেণ্ডিকুলাৰলি থাকিলে তাক কি বুলি কয় এক্সিয়েল বুলি কয় হ'ব অ'কে এতিয়া চোৱা তুমি ইয়াতে যেতিয়া মিঠাইলটো এক্সিয়েলি ল'লা তাৰ ওচৰৰ কাৰ্বনত কি হৈছে এই হাইড্ৰজেনটো যে আছে এই হাইড্ৰজেনটো কি হৈ আছে এই হাইড্ৰজেনটো আৰু মিঠাইলৰ মাজত কিবা এটা ইণ্টাৰেকশ্যন আহিব অবভিয়াছলি আহিব অহাৰ লগে লগে কি হ'ব ইণ্টাৰেকশ্যনটো অহাৰ লগে লগে মনিকুলটো ষ্টেবল হ'ব নেকি নহয় চ' কি হ'ব এই চিষ্টেমটো কি হ'ব ষ্টেবল নহয় বুজি পাইছা ঠিক তেনেকৈ ইয়াতে এটা ইকুৱাটেৰিয়েল গ'ল তথাপিও কিন্তু কি হৈছে এটা মিঠাইল একজেলত আছে এক্সেলত অহাৰ লগে লগে অবভিয়াছলি ইয়াতে যিটো হাইড্ৰজেন থাকিব এই হাইড্ৰজেনটোৰ লগত এইটো ওৱান থ্ৰী এক্সিয়েল ইণ্টাৰেকশ্যন বুলি কয় এটা ওৱান থ্ৰী ডায়েকজিয়েল ইণ্টাৰেকশ্যন আছে ইয়াতে তোমাৰ কেইটা ওৱান থ্ৰী ডায়েকজেল ইণ্টাৰেকশ্যন থাকিব দুটা কাৰণ কিয় ইয়াতে মিঠাইল দুটা আছে ইয়াৰ লগত এনেকৈ এনেকৈ ইণ্টাৰেকশ্যনত থাকিব বুজি পাইছা ছ' এইটোও তোমাৰ কেঞ্চেল আউট হ'ল থাকিলে অকল আমাৰ এই বস্তুটো এই ছিষ্টেমত দুটা ক'ড আছে ইকুৱাটেল পজিশ্যনত আছে চ' অপশ্যন নাম্বাৰ বি উইল বি দ্য কাৰেক্ট অপশ্যন ইকুৱাটেৰিয়েল পজিশ্যনত আহিলে কোনো ধৰণৰ ওৱান থ্ৰী ডাই এক্সিয়েল ইণ্টাৰেকশ্যন নাথাকে হ'ব নেক্সট আহোঁ আমাৰ ঊনৈছ নম্বৰ হুইচ অফ দ্য ফলিং ইজ নট কনচিডাৰ ডেছ গ্ৰীণ চলভেন এইটো সেই মেমৰি বেজ কুৱেশ্যন আয়নিক লিকুইড ৱাটাৰ পলিথেলিন গ্লাইকল এইবিলাক কি হ'ল তোমাৰ নেচাৰেলত নেচাৰত নিজে নিজে ডিকম্প'জ হৈ যায় পলি ইথেলিন গ্লাইকল তোমালোকে পাইছা অলৰেডি তোমাৰ পলিমাৰত পাইছিলা ছ' হাই ছেকেণ্ডেৰীতে চ' আমাৰ অপশ্যন চোৱা ক্ল'ৰ'ফমটো তোমাৰ নৰ্মেলি নেচাৰত তোমাৰ সেয়া নহয় চ' ক্ল'ৰ'ফৰ্মটো আমি প্ৰডিউচ কৰিব লাগে প্লাছ নেচাৰত ডিকম্পজো নহয় চ' সেইকাৰণে কি হ'ব আমাৰ নাইণ্টিনৰ আমাৰ যোনটো সেয়া আছে গ্ৰীণ চলভেন গ্ৰীণ চলভেন তোমাৰ নট কনচিডাৰ্ড এজ গ্ৰীণ চলভেন উইল বি অপশ্যন চি অ'কে ক্ল'ৰ'ফৰ্ম নেক্সট আহোঁ চোৱা সেইটো কুৱেশ্যন মই অলৰেডি কৰাই দিছোঁ দ্য কনফিগাৰ আছে ন চি টু এণ্ড চি থ্ৰী অফ দ্য মলিকুল ঊনৈছ নম্বৰটো তোমাৰ কি আহিব অপচন এই যোনটো টু পজিশ্যন এবাৰ কৰি চাবা ভিডিঅ'টোতো থাকিবই হাইড্ৰজেনটো কিমান আছে ফ'ৰ ৱেইটছটো চোৱা আমাক ওপৰৰ পৰা সুধিছে ন দুই নম্বৰটো চাইছোঁ ফাৰ্ষ্ট ৱেইটছটো কি হ'ব এটমিক নাম্বাৰৰ পৰা চাই এটমিক নাম্বাৰ অক্সিজেন আৰু কাৰ্বনৰ ভিতৰত কাৰ বেছি অক্সিজেনৰ বেছি চ' অক্সিজেনটো কিমান নম্বৰত আহিব ওৱান বাকী এই কাৰ্বনটো এই কাৰ্বনটো চি ডাবুল বন অ' ওৱেইটচ আছে ন এনেকুৱা আছে ইয়াক আমি এনেকৈ ভাঙিব লাগিব পাৰোঁ দুটা ডাবুল বন থাকিলে এনেকৈ ভাঙিব পাৰোঁ চ' ইয়াৰ এটমিক নম্বৰটো বেছি হ'ব এই তলৰটোত চাবা তলৰটোত এটা কাৰ্বন আছে অ' এইটছ আছে দেন চি অ' এইচ আছে আৰু এইফালে হাইড্ৰজেন আছে চ' এই কাৰ্বনটো ডাইৰেক্টলি কি লাগি আছে কাৰ্বন লাগি আছে চ' এটমিক নম্বৰটো কম আছে এইটোতো ওপৰৰো দুই নম্বৰটোতো তোমাৰ কাৰ্বনে লাগি আছে বাট তিনিটা অক্সিজেন একেলগে লাগি আছে ইয়াতে অকল এটা অক্সিজেন লাগি আছে চ' বুজি পাইছানে চ' এটমিক নাম্বাৰটো কাম কাৰ বেছি হ'ব দুই নম্বৰটো ওপৰৰো হ'ব আৰু তিনি নম্বৰটো তলৰটো আহিব চ' আমি যদি ঘূৰাওঁ ঘূৰালে কি আহিব এইটো তোমাৰ এণ্টি ক্লক ৱাইজ আহিব ওৱান টু থ্ৰী এণ্টি ক্লক ৱাইজ এণ্টি ক্লক ৱাইজ আহিল বাট চোৱা এই যিটো হাইড্ৰজেন আছে এই হাইড্ৰজেনটো আমাৰ ক'ত থাকিব লাগিছিল এনে নৰ্মেলি ডাউনত থাকিব লাগে কিন্তু যিহেতু ই হৰাইজেণ্টেলী আছে হৰাইজেণ্টেলী থকাৰ লগে লগে চ' আমি যিটো কনফিগাৰেশ্যন পাম এণ্টি ক্লক ৱাইজ পালে আমি ক্লক ৱাইজটো ধৰিম চ' ক্লক ৱাইজৰ কাৰণে কি হয় আৰ হয় চ' এছ হয় এনে নৰ্মেলি বাট আমাৰ যিহেতু হাইড্ৰজেনটো বেলেগ ফালে আছে চ' আমি কি পাম আৰ পাম ঠিক তেনেকৈ এইটোৰ ক্ষেত্ৰত কৰিলে কি পাবা এছ পাবা হ'ব চ' যিহেতু এইটো মেচ' কম্পাউণ্ড প্লেন এখন পাছ হ'লে তোমাৰ গোটেইখিনি ছেম হৈ আছে চ' আমাৰ টু আৰ থ্ৰী এছ হ'ব হ'ব মনত থাকিব এইটো বস্তু এবাৰ চাই ল'বা নিজে কৰি তেতিয়া আৰু ভালকৈ বুজিবা দা চিমেট্ৰি পইণ্ট গ্ৰুপ অফ চিজ চিজ হাইড্ৰজেন পেৰক্সাইড ইজ হাইড্ৰজেন পেৰক্সাইডৰ চিমেট্ৰি পইণ্ট গ্ৰুপ হ'ল চি টু ভি চিজ চবা মানে এনেকুৱাকৈ অক্সিজেন দুটা আছে ন আৰু ইয়াতে তোমাৰ হাইড্ৰজেন আছে ইয়াতে চোৱা এটা তোমাৰ এই যিটো গ্ৰুপ আছে ন এই গ্ৰুপটো এনেকৈ ঘূৰালে কি হ'ব এইটো এটা চি টু এক্সিছ অ'কে মানে চি টু এক্সিছ এটা আছে মানে যেনেকৈ আমাৰ ঘৰ ঘৰৰ যদি মাজেদি চেণ্টাৰ এটা লওঁ ঘৰৰ মাজেদি চেণ্টাৰটো ল'লে চেণ্টাৰটো লৈ যদি ঘূৰোৱা বা চেণ্টাৰটো ল লৈ যদি নাইণ্টি ডিগ্ৰী ঘূৰোৱা নাইণ্টি ডিগ্ৰী নহয় ওৱান এইটি ডিগ্ৰী ঘূৰালে তুমি একজেক্টলি নাপাবা মই জাষ্ট এটা এক্সাম্পল এটা দিছোঁ তোমাৰ এনেকুৱাকৈ ল'লে এই হাইড্ৰজেনটো যে ইফালে পাব এই হাইড্ৰজেনটো যায় ইফালে পাব মানে অলমষ্ট ছেম থাকিব চ' ইয়াতে কি এক্সিছ আছে চি টু এক্সিছ আছে আৰু লগতে চোৱা চি টু এক্সিছৰ পেৰেল এলি যিখন প্লেন থাকে ন সেইখন প্লেনক কি বুলি কয় চিগমা ভি বুলি কয় যদি লগত লাগি থাকে তাক কি বুলি কয় চিগমা এইচ বুলি কয় আৰু পেৰেলেলি থাকিলে সেইখনক কি বুলি কয় চিগমা ভি বুলি কয় ইয়াতে আমি এনেকুৱাকৈ এখন পাম এনেকুৱাকৈ এখন চিগমা ভি পাম এনেকুৱাকৈ এখন চিগমা ভি পাম চ' ট'টেল কেইখন প্লেন হ'ব দুখন চিগমা ভি মানে আমাৰ টু চিগমা ভি আৰু এটা চিটো থাকিব বুজি পাইছা ন মই এবাৰ ড্ৰ কৰি দেখাওঁ এইখিনি কেনচেল আউট কৰি মানে ধৰা চৰি মানে ধৰা এইটো হাইড্ৰজেন আছে এইটো অক্সিজেন ইয়াতে তোমাৰ হাইড্ৰজেন ইয়াতে তোমাৰ হাইড্ৰজেন ইফালেদি এখন প্লেন বঢ়ালা হাইড্ৰজেন দুটা মুখামুখি হৈছে চ' মিৰৰ ইমেজ হৈ গ'ল এইখন এখন প্লেন থাকিব তাৰপিছত এই মাজেদি এখন ভঁৰালা হাইড্ৰজেন দুটা কটা কাটি কৰি এইখনো এখন প্লেন পাবা দুখন মানে আমাৰ কেইখন চিগমাভি হ'ব দুখন চিগমাভি থাকিব দুখন চিগমাভি থকাৰ কাৰণে ইয়াৰ তোমাৰ অপশ্যনটো হ'ব তোমাৰ চি টু ভি হ'ব নেক্সট আহো চোৱা দ্য প্ৰডাক্ট অফ দ্য ৰিয়েকশ্যন এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো তোমাৰ মই মেকানিজিমটো লিখি দিছোঁ তোমালোকে লিখিবা মেকানিজিমটো এই কুৱেশ্যনটো তোমাৰ বেনজইন এইটোৱে অলপমান ভাল কুৱেশ্যন দেখিছোঁ মই বেনজইন কণ্ডেনচেশ্যন বেনজইন কণ্ডেনচেশ্যন ব্যঞ্জন কনডেনচেশ্যনত তোমাৰ দুটা বস্তু কম্প'জ হয় তোমাৰ তোমাৰ হাইড্ৰক্সি গ্ৰুপো থাকে কৃত গ্ৰুপো প্ৰেজেণ্ট থাকে চ' অপশ্যন নম্বৰ ডি মেকানিজমটো এবাৰ চাই লোৱা প্ৰথমতে কে চি এনে এটেক কৰিব কে চি এনে কাৰ্বনিলত এটেক কৰিব কাৰ্বনিয়ে এটেক কৰিলে এনেকুৱাকৈ এটা প্ৰডাক্ট পাবা প্ৰথমতে আহি চোৱা প্ৰথমতে তোমাৰ কি কৰিলে কাৰ্বনিলত এটেক কৰিছে কাৰ্বনিল এটেক কৰাৰ পিছত অ' মাইনাছ এনেকুৱা হ'ল তাৰপিছত ৱাটাৰ যিহেতু আছে ৱাটাৰৰ পৰা ই এবজৰভ কৰিলে ৱেইট হ'ল অ'কে এইখিনি নৰ্মেল বস্তু দেন আহিল তোমাৰ ৱেইটছ মাইনাছ ৱেইটছ মাইনাছটো চোৱা ৱাটাৰৰ পৰা যিহেতু হাইড্ৰজেনটো এপষ্ট্ৰাক্ট কৰিলে দেন আমি কি থাকিব বাচি ৱেইটছ মাইনাছ এই ৱেইটছ মাইনাছ চোৱা ইয়াতে এটা হাইড্ৰজেন আছে কিন্তু এই হাইড্ৰজেনটো এচিডিক বাট এই হাইড্ৰজেনটো ম'ষ্ট এচিডিক কাৰণ কিয় ইলেক্ট্ৰ' নিগেটিভ গ্ৰুপ দুটা লাগি আছে চ' এই ৱেইটছ মাইনাছটো এইটোক তোমাৰ এপষ্ট্ৰাক্ট কৰিব চ' নিগেটিভ চাৰ্জ বনিল এই নিগেটিভ চাৰ্জটো তোমাৰ আৰু এটা মলিকুল ল'ব হয়নে নহয় এই মলিকুলটো আৰু এটা মলিকুল ল'ব চ' আল্টিমেটলি তুমি কম্পাউণ্ডটো এধ পাবা মেকানিজিমটো লিখি দিছোঁ এবাৰ চাই ল'লে হৈ যাব হ'ব এবাৰ চাই লোৱা আৰু এবাৰ এইখিনিলৈকে তাৰপিছত মেকানিজিমটো এনেকুৱা হ'ল তাৰপিছত এনেকুৱা এনেকুৱা চি এনটো ওলাই যাব হ'ব এতিয়া হ'ব বাইছ নম্বৰ হুইথ অফ দ্য ফলিং ৰিয়েজেন ইজ ইউজুৱেলী নট ইউজ ফৰ ৰিডাকশ্যন নট ইউজ ফৰ ৰিডাকশ্যন ছ'ডিয়াম বৰ'হাইড্ৰাইড মই অলৰেডি ৰিয়েজেণ্টত ইউজ কৰিছোৱে ৰিয়েজেণ্টৰ যিটো চিৰিজ প্ৰথম চিৰিজ প্ৰথম এইটোৱে ছ'ডিয়াম বৰোহাইড্ৰেড এটা ৰিডিউচিং এজেণ্ট লিথিয়াম এলুমিনিয় হাইড্ৰাইড চবতকৈ ষ্ট্ৰং ৰিডিউচিং এজেণ্ট হাইড্ৰ'জেন গেছ উইথ কেটালিষ্ট এইটো অলপ আগতে পঢ়ি আহিছোঁ হাইড্ৰজেনেশ্যন ৰিয়েকশ্যনত ইউজ কৰে লিণ্ডা কেটালিষ্ট ছ'ডিয়াম হাইড্ৰাইট এইটো এটা অনলি বেষ্ট চ' আমাৰ অপচন নম্বৰ কি আহিব এই বস্তুটো যোনটো আছে এই বস্তুটো আমাৰ অপশ্যন হ'ব এইটো এটা ৰিডিউচিং এজেণ্ট নহয় হ'ব নেক্সট আহোঁ টুৱেণ্টি থ্ৰী দ্য ম'ষ্ট এপ্ৰোপ্ৰিয়েট ৰিজেন ফৰ দ্য কনভাৰজন এইটো কনভাৰজনৰ কাৰণে ম'ষ্ট এপ্ৰোপ্ৰিয়েট ৰিয়েজেণ্ট হ'ব তোমাৰ কি হ'ব তোমাৰ কে এম এন' ফ'ৰ কেমে এনঅ ফ'ৰে কি কৰে কাৰ্বক্সিলিকেচিড বনায় এলকালচেন থাকিলে বা কিবা কৰে বেলেগ কথা লেড এচিডেড তোমাৰ এলক'হলক তোমাৰ কি বনিব কাৰ্বক্সিলিকেচিড বনাব কীৰ্তন বনাব এইবিলাক কৰে ছ'ডিয়াম আইচ' প্ৰ তোমাৰ এইটো এনে আই অ' ফ'ৰেও তোমাৰ ছেইম কথা চেম কাহিনী তোমাৰ একেই কাম কৰে অনলি থাকিল চেলেনিয়াম ডাই অক্সাইড যিটো আমি কিহত ইউজ কৰোঁ চুৱাৰ্ণ অক্সিডেশ্যনত ইউজ কৰোঁ চ' আমাৰ টুৱেণ্টি থ্ৰীৰ অপচন কোনটো হ'ব এবাৰ চাই ল'বা চুৱাৰ্ণ অক্সিডেশ্যনটো তোমাৰ চুৱাৰ্ণ অক্সিডেশ্যন চিলিকন চেলেনিয়াম ডাই অক্সাইড অ'কে এইটো হ'ল এলাইলিক অক্সিডেশ্যন এলাইলিক অক্সিডেশ্যনে চোৱা ইয়াতে এই পজিশ্যনটো এই যিটো পজিশ্যন আছে এই পজিশ্যনটো এটা এলাইলিক এই পজিশ্যনটো এটা এলাইলিক এই পজিশ্যনটো এটা এলাইলিক বাট তোমাৰ মেজৰ প্ৰডাক্ট এইটো হৈছে মেজৰ প্ৰডাক্টটো কিহৰ কাৰণে হৈছে জানানে তোমাৰ চোৱা সদায় মই এইটো চেলেনিয়াম ডাই অক্সাইড নেক্সট ক্লাছত কৰাই দিম চেলেনিয়াম ডাই অক্সাইডে কি কৰে তোমাৰ যিটো তোমাৰ ৰিঙৰ ভিতৰত বেছিকৈ অক্সিডাইজ কৰে ৰিং যদি থাকে ন ৰিংটো বেছিকৈ অক্সিডাইজ কৰে আৰু ট্ৰেঞ্চ ছিষ্টেমটো বেছিকৈ অক্সিডাইজ কৰে চোৱা এই দুটা কি হৈ আছে এই দুটা ট'টেলি কি হৈ আছে এই দুটা চিজ আৰু এইটো বস্তু কি হৈ আছে এডাল ডাব্লিউ এইডাল এইটো গ্ৰুপ ট্ৰেঞ্চ হৈ আছে চ' এইটো গ্ৰুপক অক্সিডাইজ কৰিব হ'ব নেক্সট ক্লাছত মই চেলিনিয়াম ডাই অক্সাইড কৰাই দিম অ'কে টুৱেণ্টি থ্ৰী হৈ গ'ল আমাৰ নেক্সট আহোঁ দে নাম্বাৰ অফ ওৱান এইট চেন এম আৰ এণ্ড থাৰ্টিন চি এন এম আৰ চিগনেল ফৰ মেটা জাইলিন আৰ ৰেচপেক্টিভলি চোৱা প্ৰথমতে আমি কি কৰোঁ মেটা জাইলিনটো আঁকি লওঁ হ'ব মেটা জাইলিনটো যদি আঁকা তুমি এনেকুৱাকৈ পাবা এনেকুৱাকৈ মিঠাইল গ্ৰুপ দুটা থাকিব হ'ব মিঠাইল গ্ৰুপ দুটা আছে ফাৰ্ষ্টতে তুমি হাইড্ৰজেন চোৱা যদি এনেকুৱাকৈ এডাল ড্ৰ কৰা দুয়োটা কি হৈছে চিমেট্ৰিক হৈ আছে মিৰৰ ইমেজ চিমেট্ৰিক হৈ আছে চ' এইটো কাৰ্বন আৰু এইটো কাৰ্বন কি আহিব ইকুভেলে চ' এইটোকো যদি আমি কি নাম দিওঁ এইটোক যদি চি ওৱান দিওঁ আমি এইটোকো কি দিম এইটোক যদি চি ওৱান দিছোঁ এইটোকো আমি কি দিছোঁ চি ওৱান দিছোঁ ঠিক তেনেকৈ চি টু এইটোক আমি কি দিলোঁ চি টু লিখিলোঁ দুটা বেলেগ বেলেগ কাৰ্বন তাৰপিছত এইটো কাৰ্বন আৰু এইটো কাৰ্বন চেম এনভাৰনমেণ্ট চ' এই দুটাক আমি কি দিছোঁ চি থ্ৰী আৰু এইটো হ'ব চি ফ'ৰ আৰু এইটো একজেক্টলি কি হ'ব চি ফাইভ হ'ব অ'কে বুজিছা নেক্সট যদি চাব যোৱা হাইড্ৰজেন হাইড্ৰজেনৰ ক্ষেত্ৰত চোৱা হাইড্ৰজেনৰ ক্ষেত্ৰত এই যিটো কাৰ্বনত হাইড্ৰজেন আছে এই কাৰ্বনত কি আছে এটা হাইড্ৰজেন আছে ইয়াতে তিনিটা হাইড্ৰজেন তিনিটা তিনিটা হাইড্ৰজেন আছে এই তিনিটা হাইড্ৰজেন ছেম এনভাৰমেণ্ট চ' এইটো কি আহিব তোমাৰ এইচ ওৱান বুলি লিখিলোঁ তাৰপিছত ইয়াতে এটা হাইড্ৰজেন আছে এইটোক কি লিখিলোঁ এইচ এ লিখিছোঁ এইটোক তোমাৰ এইচ ডি লিখিছোঁ দেন ইয়াতেতো হাইড্ৰজেন নাই ইয়াতে হাইড্ৰজেন আছে নেকি নাই চ' ইয়াতে আৰু হাইড্ৰজেন আহিল এই হাইড্ৰজেনটো আমি কি লিখিছোঁ এইচ বি লিখিছোঁ এইটো যোনটো হাইড্ৰজেন আছে এইটোক চি লিখিছোঁ আৰু এই দুটা হাইড্ৰজেনৰ আমি এইচ ডি লিখিছোঁ ছ' ওৱান এইটচ এন এম আৰত কেইটা হাইড্ৰজেন পালা ডিফাৰেণ্ট এনভাইৰণমেণ্ট থকা ডিফাৰেণ্ট এনভাৰৰমেণ্ট থকা হাইড্ৰজেন আমি কেইটা পাইছোঁ চাৰিটা পাইছোঁ আৰু ছেইম এনভাই মানে তোমাৰ ডিফাৰেণ্ট এনভাইৰমেণ্ট থকা হাইড্ৰজেন চাৰিটা পালোঁ আৰু ডিফাৰেণ্ট এনভাইৰণমেণ্ট থকা কাৰ্বন আমি কেইটা পাইছোঁ পাঁচটা পাইছোঁ ছ' ওৱান এইচ এন এম আৰ কেইটা দেখাব চাৰিটা দেখাব আৰু থাৰ্টিন চি এন এম আৰ কেইটা দেখাব আমাৰ পাঁচটা দেখাব মনত থাকিব চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব অপচন নম্বৰ এ উলবি দা কাৰেক্ট অপশ্যন হ'ব নেক্সট আহোঁ আমি পঁচিছ নম্বৰ কুৱেশ্যনটোলৈকে এইটো বহুত ধুনীয়া কুৱেশ্যন লিখি থৈ দিয়া হৈছে গোটেইখিনি দ্য কম্পাউণ্ড ডেট এক্সিবিট চাৰ্প বেণ্ড এট থ্ৰী থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড চেণ্টিমিটাৰ ইনভাৰ্চ এণ্ড টু ওৱান ফাইভ জিৰ' চেণ্টিমিটাৰ ইনভাৰ্চ ইন দ্য আইয়াৰ স্পেক্ট্ৰাম আমি ফাৰ্ষ্টতে গোটেইকেইটা কম্পাউণ্ড লিখি লৈছোঁ ছ' ওৱান বিউটাইন ওৱান বিউটাইন লিখিছোঁ ওৱান বিউটাইনটো কি হয় এইটো এটা টাৰ্মিনেল কি টাৰ্মিনেল টাৰ্মিনেল এলকাইন আৰু টু বিউটাইনটো হ'ল এইটো মিডিলত আছে টু বিউটাইল মিডিলত আছে মিডিলত এলকাইন থাকিলে অলপমান ডিফাৰেঞ্চ আহিব আৰু বিউটাইৰ' নাইট্ৰাইল বিউটাইৰ' নাইট্ৰাইল এইটো এটা চি এন আছে আৰু বিউটাইল এম আইন এন এইচ টু আছে এন এইচ টুত চোৱা তুমি এন এইচ টুৰ যিটো ছাৰ হায়াৰ স্পেক্টাৰ বানো সেইটো থ্ৰী থাউজেণ্ড মানত পাবা অ'কে মই ইয়াতে লিখা আছে গোটেইখিনি চোৱা আমি ট্ৰিপল বেণ্ডৰ ক্ষেত্ৰত নৰ্মেলি আমি থ্ৰী থাউজেণ্ডৰ ওপৰত পাওঁ কি কৈছোঁ ত্ৰিপুল বণ্ডৰ ক্ষেত্ৰত আমি যিটো আয়াৰ ট্ৰিপুল বণ্ডৰ ওচৰত থকা যিটো হাইড্ৰজেন থাকিব সেই হাইড্ৰজেনটোৰ ক্ষেত্ৰত আমি কি পাওঁ নৰ্মেলি থ্ৰী থাউজেণ্ডৰ এৰাউণ্ডত পাম অ'কে থ্ৰী থাউজেণ্ডৰ এৰাউণ্ডত পাম মানে এই এলকাইনটো যে আছে এই এলকাইনটো চোৱা এই এলকাইনটোত কি হৈছে তোমাৰ এই হাইড্ৰজেনটো এই হাইড্ৰজেনটোৰ তোমাৰ এই হাইড্ৰজেনটো তোমাৰ চি এইচ ষ্টেটছিং কিমান পাইছোঁ তিনি হাজাৰ দুশ পঁয়ষষ্ঠীৰ পৰা তিনি হাজাৰ তিনিশ পঁয়ত্ৰিছ ইমান চেণ্টিমিটাৰ ইনভাৰ্চলৈকে ইয়াৰ ষ্টেটছিং ফ্ৰিকুৱেঞ্চি থাকে আৰু চি ত্ৰিপুলৱন চিটো কিমানত থাকে দুহেজাৰ এশৰ পৰা দুহেজাৰ এশ চল্লিছ চ' একজেক্টলি মিলি গৈছে একজেক্টলি মিলি গৈছে হয়নে নহয় মিলি গৈছে দুহেজাৰ এশ পঞ্চাছ ওচৰত আছে চ' আমাৰ অপচন নম্বৰ কোনটো কাৰেক্ট হ'ব এইটো টাৰ্মিনেল টাৰ্মিনেল ওৱান ডিউটাইন চ' অপশ্যন নম্বৰ পঁচিছৰ কাৰণে এক নম্বৰটো হ'ব তোমালোকে এই লিষ্টখন লিখি থৈ দিব পাৰা নাইটেলৰ কাৰণে আমি কিমান পাওঁ দুহেজাৰ দুশ চল্লিছৰ পৰা দুহেজাৰ দুশ ষাঠি চেণ্টিমিটাৰ ইনভাৰ্জতে আমি পাওঁ হ'ব মনত থাকিব উইথ শব্দা ফলয়িং উইল আণ্ডাৰ গো এলকানাইন হাইড্ৰলাইচিছ ম'ষ্ট ইজিলি চোৱা এলকানাইন হাইড্ৰলাইচিছ ম'ষ্ট ইজিলি হ'ব লাগিলে চাবা দেই বস্তু এটা আমি মই তোমালোকৰ ক্লাছত প্ৰত্যেক ক্লাছতে কৈছিলোঁ ফাৰ্ষ্টতে যেতিয়া পঢ়াইছিলোঁ তোমাৰ ৰিয়েক্টিভিটি অৰ্ডাৰটো কাৰ বেছি হয় তোমাৰ এল ডি হাইডৰ তাৰপিছত কীৰ্তন আৰু লাষ্টৰ ফালে কি আহে এষ্টাৰ আহে চোৱা ইয়াতে গোটেইকেইটা কম্পাউণ্ড ইয়াতে যিকেইটা কম্পাউণ্ড দিয়া আছে সেই গোটেইকেইটা কম্পাউণ্ড কি হয় এষ্টাৰ হয় অ'কে গোটেইকেইটা কম্পাউণ্ড এষ্টাৰ এই এষ্টাৰত হাইড্ৰলাইচিছ কৰিব লাগিলে ইলেক্ট্ৰ তোমাৰ এষ্টাৰটো কি কৰিব লাগিব মোৰ ইলেক্ট্ৰ'ভিলিক কৰিলেহে ৰিয়েকশ্যনটো হ'ব একজেক্টলি বুজিছা মোৰ ইলেক্ট্ৰ'ফিলিক কৰিলেহে ৰিয়েকশ্যনটো হ'ব মোৰ ইলেক্ট্ৰ'ভিলিক কেতিয়া হ'ব ৰিয়েকশ্যনটো য'ত ইলেক্ট্ৰন ডেফিচিয়েণ্ট হ'ব মোৰ ইলেক্ট্ৰ'ভিলিক মানে কি য'ত ইলেক্ট্ৰন ডেফিচিয়েণ্ট চ' ইলেক্ট্ৰন ডেফিচিয়েণ্ট ইয়াতে কোনটো ছাবচেঞ্চত হ'ব চোৱা ইলেক্ট্ৰন ডেফিচিয়েণ্ট আমাৰ মিথাইল গ্ৰুপ আছে মিঠাইল গ্ৰুপে কি কৰি আছে ইলেক্ট্ৰন দি আছে ষ্টাৰটোলৈকে ইলেক্ট্ৰন ডেফিচিয়েণ্ট হ'ব নেকি এইটোতো কেতিয়াও নহয় ইলেক্ট্ৰন ডেফিচিয়েণ্ট এইটো তোমাৰ নৰ্মেল ক্ল'ৰিনটো কি কৰি আছে ইলেক্ট্ৰন উইড্ৰ' কৰি আছে আৰু নাইট্ৰেন নাইট্ৰ'টোৱে কি কৰিছে ইলেকট্ৰন উইড্ৰ' কৰি আছে হুইচ ইজ ম'ৰ ইলেকট্ৰন উইড্ৰয়িং গ্ৰুপ তোমাৰ এন'টো চ' অপশ্যন নম্বৰ কি হ'ব চোৱা ক্ল'ৰিনত ক্লৰিনে এটা দিখাবা কৰে দেই ক্ল'ৰিনে কি কৰে অকল মাইনাছ আই দেখায় প্লাছ আৰ দেখুওৱা যেন পায় বাট ক্ল'ৰিনে অনলি দিখাবা কৰে মই ৰেজনেন্সৰ নেক্সট পাৰ্টটোত ক'ম ক্ল'ৰিনে অনলি দিখাবা কৰে মানে ৰেজনেন্স প্লাছ আৰ দেখাব খোজে কিন্তু নেদেখায় অ'কে ক্লৰিনৰ ওচৰত কি আছে অনলি মাইনাছ আই আছে এনঅটোৰ ওচৰত কি আছে মাইনাছ আইও আছে মাইনাছ আৰো আছে চ' অপশ্যন নাম্বাৰ ডি উইল বি দ্য কাৰেক্ট অপশ্যন হ'ব বুজি পাইছা নেক্সট আহোঁ আমি টুৱেণ্টি চেভেন এইটো কুৱেশ্যনটো কনফিউজিং কুৱেশ্যন দ্য নাম্বাৰ অফ প্ৰডাক্ট ফৰ্ম বাই দ্য ৰিডাক্টিভ অজনালাইচিছ অফ দ্য কম্পাউণ্ড নাম্বাৰ অফ প্ৰডাক্ট ফৰ্ম বুলি কৈছোৱা অজনালাইচিছ কৰিলে তুমি ইয়াতে এটা কীৰ্তন পাবা এইটো বস্তু তাৰপিছত এই গোটেই কোম্পানীটো পাবা অজনালিচিছ কৰিলে আৰু দুটা ফৰ্মেল ডিহাইট পাবা চ' নাম্বাৰ অফ প্ৰডাক্ট বুলি কৈছে দেই নাম্বাৰ অফ প্ৰডাক্ট ইয়াতে আমি কি কি পাইছোঁ এটা পাইছোঁ কীৰ্তন এইটো হ'ল এচিটন এইটো হ'ল ফৰ্মেল ডিহাইট আৰু এইটো এটা কীৰ্তন গ্ৰুপ পাইছোঁ ছ' আমি কেইটা প্ৰডাক্ট পাইছোঁ এই অজনালিচিছ কৰোঁতে আমি তিনিটা প্ৰডাক্ট পাইছোঁ ছ' অপচন নাম্বাৰ বি উইল বি দ্যা কাৰেক্ট অপশ্যন চাৰিটা কেতিয়াও নিলিখিবা দেই চাৰিটা মানে আমাক নাম্বাৰ অফ ডিফাৰেণ্ট প্ৰডাক্ট সুধি ডিফাৰেণ্ট প্ৰডাক্ট সুধিছে ন ডিফাৰেণ্ট প্ৰডাক্ট সোধাৰ কাৰণে আমি অনলি তিনিটা লিখিব লাগিব হ'ব এইটো হৈ গ'ল নেক্সট আহোঁ আমি আঠাইছ নম্বৰলৈকে হুইচ অফ দ্য ফলিং হেজ ইলেক্ট্ৰ'ফিলিক এজ ৱেল এজ নিউক্লিঅ'ফিলিক কেৰেক্টাৰ চোৱা ডাবুল বন আছে ফাৰ্ষ্টৰটো এলকিন এলকিন ডাবুল বন মানে তাত তোমাৰ নিউক্লিঅ'ফাইল আছে মানে তোমাৰ ইলেক্ট্ৰন ডেঞ্চিটি বেছি আছে তাত আহি কিহে এটেক কৰিব এইটো হ'ল নিউক্লিঅ'ফিলিক নেচাৰ বুজি পাইছা ইলেক্ট্ৰ'ফাইলে আহি এটেক কৰিব ঠিক তেনেকৈ ইয়াতে দুটা ডাবুল বন আছে এগেইন ইলেক্ট্ৰ'ফাইলে আহি এটেক কৰিব বাট এইটোত চোৱা কি তোমাৰ এইটো এই যিটো অপশ্যন আছে এই বস্তুটো কি এটা কাৰ্বকেইটান কাৰ্বকেইটন কি ইলেক্ট্ৰ'ফিলিক ইন নেচাৰ যদি চি টো চোৱা চি টো চোৱা কীৰ্তন এই কীৰ্তনত আহি কি থাকিব পাৰে নিউক্ল'ফাইলে এটেক কৰিব পাৰে তেতিয়া কি হিচাপে ই এক্ট কৰিছে এইটোত কি হিচাপে এক কৰিছে ইলেক্ট্ৰ' ইলেক্ট্ৰ' ফাইল অ'কে এতিয়া কি হিচাপে ই এক্ট কৰিছে ইলেক্ট্ৰ' ফাইল হিচাপে এক কৰিছে আৰু যেতিয়া ই গুচি আহিল চোৱা ই ক্ৰিটিন ট'টমাৰিজম দেখাব পাৰে ক্ৰিটিনল ট'টমাৰিজিম দেখালে কি কৰিব কীটনল দতম দেখালে ই এনেকৈ ডাবোল মণ্ডল পৰিব ই এনেকৈ ইলেক্ট্ৰ' ফাইলক এটেক্ট কৰিব পাৰে এতিয়া ই কি হিচাপে এক্ট কৰিছে নিউক্লিঅ' ফাইল হিচাপে এক্ট কৰিছে চোৱা এটা বস্তুৱে তোমাৰ কীৰ্তন হৈ থাকোঁতে নিউক্লিঅ' ফাইল হিচাপে এক্ট কৰিছে তোমাৰ ইলেক্ট্ৰ' ফাইল হিচাপে এক্ট কৰিছে আৰু যেতিয়া ইনল হিচাপে আছে তেতিয়া ই কি হিচাপে এক্ট কৰিছে নিউক্লিঅ' ফাইল হিচাপে এক্ট কৰিছে বুজি পাইছা ছ' অপশ্যন নম্বৰ চি উইল বি দ্য কানেক্ট অপশ্যন হ'ব মনত থাকিব এইটো আমাক তোমাৰ কনচেপ্টুৱেল কুৱেশ্যন দিছিল দ্য ম'ষ্ট ৰিয়েক্টিভ চেচুৰেটেড হাইড্ৰকাৰ্বন ইজ চাইক্ল'বিউটেন চাইক্ল' হেকচেন চোৱা মই এটা কথা কওঁ যেতিয়া মলিকুল এটা ৰিয়েক্টিভ হ'ব লাগে ন মলিকুলটো ষ্টেবুল হ'লে ৰিয়েক্টিভ হ'বনে মলিকুলটো আনষ্টেবুল হ'লে ৰিয়েক্টিভ হ'ব মলিকুলটো আনষ্টেবুল হ'লে ৰিয়েক্টিভ হ'ব অবভিয়াছলি চ' ইয়াৰ ভিতৰত আমি যদি চাব যাওঁ কোনটো মলিকুল আনষ্টেবল চবতকৈ বেছি চাইক্ল' প্ৰপেন ম'ষ্ট আনষ্টেবল কাৰণ কিয় ইয়াৰে এংগল ষ্ট্ৰেন আছে এংগল ষ্ট্ৰেন থকা কাৰণে অপশ্যন নম্বৰ চি উইল বি দ্যা কাৰেক্ট এনচাৰ মানে ম'ষ্ট ৰিয়েক্টিভ হ'ব অ'কে মনত থাকিব নেক্সট আহোঁ থাৰ্টি নম্বৰ দ্য মনোমাৰ অফ টেফলেন টেফলন টেফলনৰ মনোমাৰ এইটো মেম'ৰি বেজ কুৱেশ্যন টেট্ৰা ফ্লৰ' ইথাইলিন হ'ব নেক্সট আহোঁ থাৰ্টি ওৱান কুৱেশ্যনটোলৈকে ইথাইন অন হিটিং ইন দ্য প্ৰেজেঞ্চ অফ এন আই চি এন টু কেটেলিছ ফ্ৰম ইথিন বেঞ্জিন চাইক্ল' অক্টিন চাইক্ল' অক্টা টেট্ৰাই ইন চোৱা মই ইয়াতে লিখি দিছোঁ ইন দ্য প্ৰেজেঞ্চ অফ নিকেল চায়নাইট ইন দ্য প্ৰেজেঞ্চ অফ নিকেল চায়েনাইড এজ এ কেটালিষ্ট আণ্ডাৰ হাই প্ৰেছাৰ ফ'ৰ মলিকুল অফ ইথাইন কম্বাইন টু ফ্ৰম এ টেট্ৰামাৰ টেট্ৰামাৰ কল্ড চাইক্ল' অক্টা টেট্ৰা ইন হ'ব চ' থাৰ্টি ওৱানৰ অপচন নম্বৰ ডি কিছুমানে হয়তো ভুলতে কি লিখিব বেঞ্জিন লিখিব বেঞ্জিনটো কেতিয়াও নহয় বেঞ্জিনটো তোমাৰ আইৰণৰ মাজেদি যাব লাগে তেতিয়াহে মানে ৰেড হত ককৰ মাজেদি যাব লাগে তেতিয়াহে তোমাৰ বেঞ্জিন প্ৰডিউচ হয় সেইটো নহয় হয় নেক্সট আৰু থাৰ্টি টু দ্য বেষ্ট ডেট ইজ আণ্ডাৰ পিউৰিন বেচ পিউৰিন বেচৰ আণ্ডাৰ কি কি আছে এ ডি নাইন আৰু গুৱেনাইন আছে আৰু বাকীকেইটা পিৰিমেড ইন বেচ চ' কিয় চাইটছিন থায়ামিনটো তোমাৰ ইউৰাচিল এইবিলাক হ'ল তোমাৰ কি হয় পিৰিমেড ইন বেচ অ'নলি তোমাৰ পিউৰিন হ'ল ইয়াতে এ ডি নাইন আৰু গুৱেনাইন হয় ইয়াৰে অনলি আমি গুৱেনিন অপচনটো আছে চ' থাৰ্টি টুৰ অপশ্যন নম্বৰ হ'ল এ হ'ব যিমান পাৰোঁ সিমান ইজিলি বুজাব ট্ৰাই কৰিছিলোঁ গোটেইখিনি অৰ্গেনিক কাভাৰ কৰি দিছোঁ মই চ' যদি ভিডিঅ'টো ভাল পাইছা তোমালোকৰ ফ্ৰেণ্ড যিবিলাকে বি এছ চিৰ তোমাৰ এম এছ চিৰ এণ্ট্ৰেন্সৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে সেইবিলাকৰ মাজত শ্বেয়াৰ কৰিবা চেনেলটো ভালকৈ তোমালোকৰ তেওঁলোকৰ মাজতো ক'বা যে এনেকুৱাকৈ এটা চেনেল ষ্টাৰ্ট কৰিছে দাদা এজনে চ' যিমান পাৰে সিমান পাৰিলে শ্বেয়াৰ কৰিবা তোমালোকৰ ফ্ৰেণ্ডৰ মাজত যিবিলাক এতিয়া ফ'ৰ্থ চেমত আছে যিবিলাক অহা বছৰলৈকে এম এছ চি দিম বুলি ভাবিছে নেক্সট মই ভাবিছোঁ যে সেইদিনাখন লগৰ এজনে কৈছে যে পাৰিলে দেলহি ইউনিভাৰ্চিটিৰ এম এছ চি এণ্ট্ৰেন্সৰ পেপাৰ কৰিবি চ' দেলহি ইউনিভাৰ্চিটিৰ এম এছ চি এণ্ট্ৰেন্সৰ পেপাৰ চল্ভ কৰাব পাৰোঁ যদি তোমালোকে কোৱা যে দাদা পাৰিলে আপুনি দেলহি ইউনিভাৰ্চিটিৰ পেপাৰো ছল্ভ কৰি দিব চ' এতিয়া হাতত যিহেতু টাইম আছে আমি কৰিব পাৰিম চ' আজিলৈ ইমানতে এৰিছোঁ অ'কে বাই